তো বেলেগ বহি আছে, ড্রাইভিং সিটত বেলেগ বহি আছে, মই পিছৰ সিটত বহি আছো। আপুনি কিমান খালে? নাই, আপুনি মোক চেক কৰিছে, কিয় কৰিছে মই নাজানো, কিয় কৰিছে মই নাজানো। কিমান খালে? নাই, মই চলোৱা নাই, নাছিলো মই। কেনেকে আপুনি দেখাওক না, ফটো এখন দেখাই দিয়ক। আপোনালোকেতো ফটো লগালগ ফটো মাৰে, এনিটাইম ফটো মাৰিয়ে আছে, এইবিলাক মাৰিয়ে আছে চাওক। উফ ৰাম, মই খাইছো। হয় দিয়ক, মই নাই, মদ খোৱা নাই, মোৰ বাবা খাইছো। আৰক্ষী ভুল হোৱা নাই।